নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকক মই দেখুৱাম এনেকুৱা মানে এবিধ মাছ, যিটো মাছ মানে কি মই শুনামতে উৰিব পাৰে, ভাত খাব পাৰে আৰু কিবা কিবি কৰিব পাৰে। তো মই যাই আছোঁ সেইখিনি ঠাইত আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। বৰ্তমান মই আছোঁ আমাৰ গোৰেশ্বৰ বা এটাটো গোৰেশ্বৰ এইফালে নাগৰিজুলি হোৱা এই ৰাস্তাৰ এইখিনিত আছোঁ, আমাৰ ঘৰৰ ওচৰতে। তো যাম আৰু, অলপ যাই কিনে আপোনালোকক দেখুৱাইছোঁ, ভিডিঅ'টো ধুনীয়াকৈ চাই থাকিব। আৰু এটা কথা, আপোনালোকে মোৰ ভিডিঅ'বিলাক ইমান ধুনীয়াকৈ ৰেছপঞ্চ দিছে, তো মোৰ দিলছে আপোনালোকক মানে থেংক ইউ, ধন্যবাদ জনাইছোঁ। আৰু এনেকৈ যাতে মোক ছাপোৰ্ট কৰি যায় বহুত ভাল লাগে ভিডিঅ' বনাই যাবৰ কাৰণে। তো আজি ভিডিঅ' এইটো বনাবলৈ আহিছোঁ আৰু আপোনালোকক দেখুৱাম, তো চাই থাকক। তাতে ধৰচোন, ধৰি কেনে এমনি গলটোৰ কাষত ধৰচোন। এই পলিথিনটো পিন্ধিলো নহ'লে ধৰচোন, মইতো মোক নাই সাপোন ধৰ না। অলপমান তাতে লচোন, অলপমান তাতে লচোন, এদিন হ'ব হ'ব কেনেকুৱা মাছ লৈ যাব গম পালি দাঁত নাচাকে সৰু সৰু কেনেকুৱা দেখিছনে আৰু গাইজ, আপোনালোকে মাছটো চাই কেনেকুৱা পালে ক'ব। এইটো কিবা শিল মাছ বুলি কৈছে সিহঁতে, কিন্তু প্ৰকৃততে এইটো মাছ কি মাছ মই নাজানো। যদি আপোনালোকে মাছটোৰ নাম জানে মোক কমেণ্ট কৰি কিনে জনাব। বানপানীত মানে কি, আমি যে লাঙিজাল পাতোঁ, তো লাঙিজাল পাতোঁতে কি কৈছিল, সেইটো মাছ জালত বজি গৈছিল। তো তাৰ পৰাই আজি দহদিনমান হ'ল, দহদিন নহয় ছয় সাতদিনমান হ'ল চাগে, মাছটো তাতে থৈ দিয়া আছে। আৰু চাগে ফৰেষ্টৰ কিবা মানুহ চানুহ আহিলে, যদি এনেকুৱা কিবা মানুহ আহে তো সেইটো মাছটো গতাই দিব চাগে। তো আজি আপোনালোকক মই এই মাছটোৰ ভিডিঅ' দেখুৱালোঁ, আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি কেনে জনাব। আৰু মাছটোৰ নাম, বিশেষকৈ মাছটোৰ নামটো মই নাজানো দেই, কিবা শিল লোকা বুলি কৈছে সেইখিনিয়ে মই জানো। যদি আপোনালোকে মাছটোৰ ভিডিঅ'টো চাই কেনে যদি কিবা নামটো জানে আৰু কৈ দিব। তো আজি ভিডিঅ'টো এইখিনি আছিল, তো বাই বাই। নেক্সট আকৌ আপোনালোকক নতুন এটা ভিডিঅ'ৰ লগত লগ পাম, তো আজিলৈ বাই বাই। এয়া চাওক, এইটো মই আপোনালোকক ভিডিঅ'ত যে দেখুৱাইছিলোঁ, ইয়াৰ এই পুলখন ভাঙি গৈছিল মাজৰ এইখিনি। তো বৰ্তমান চাওক পুলখন কিমান কিমান ঠাই গোটাই এনেকৈ ভাঙি গৈছে চাওক। ইয়াৰ পৰা এই ৰাস্তাটো কেনেকুৱা আছিল, কি হৈ গৈছে বৰ্তমান, এয়া চাওক। আৰু এইটো চাইডে দেখুৱাই দিছোঁ, এইবিলাক এতিয়া মেৰামতি হ'ব আৰু। তো এই চাওক সেয়া কেনেকুৱা পুৰা গাদ্ধা হৈ গৈছে, গাদ্ধা। এই চাওক, আৰু এইখন মোৰ বাইক, আৰু ইয়াতে মাছ মাৰি আছে, মাছ মানে চাৰিটেনে জালত কিবা এনেকৈ টানি আছে দেই। দাঙি দিছোঁ একবাৰ, মাহ আছে নেচাওঁ, দাংচোন দাং, আহে আহে। এই চাওক গাইজ, এইবিলাক কিবা কিবি সৰু সৰু মোৱা পুঠি এইবিলাক মাছ আছে। এনেকৈ ভাই আমাৰ নিকাশ ভাই মাছ মাৰি আছে, এয়া মাছ।